স্বাগতম জানাইছো সকলোকে এপিএসসি জ্ঞান চেনেলটোলৈ। এপিএসসি তরফৰ পৰা এটা ইম্পৰ্টেণ্ট নটিফিকেশ্যন আহিছে। নটিফিকেশ্যন অৰ্থাৎ তেওঁলোকৰ যি শ্বেডিউল এক্সামিনেশ্যন বা ফাইভ হাফ ৱাইজ ইণ্টাৰভিউৰ যি শ্বেডিউল টেণ্টেটিভ ডেজ সেইটো ৰিলিজ কৰিছে এপিএসসি আজি অৰ্থাৎ 1 নৱেম্বৰ ৰাতিপুৱা। আৰু তাতে যদি আমি 6 নম্বৰত চাওঁ, এপিএসসিৰ যি মেইনছ এক্সামিনেশ্যন কণ্ডাক্ট কৰিছিলে তাৰে ইণ্টাৰভিউ তথা পাৰ্চনেলিটি টেষ্টৰ ডেট আপোনাৰ সময়সীমা দিয়া হৈছে 16 নৱেম্বৰ 2023 চনৰ ভিতৰৰ পৰা 30 ডিচেম্বৰ 2023, অৰ্থাৎ 16 নৱেম্বৰ 16 নৱেম্বৰ টু 30 ডিচেম্বৰ, এইকেইদিন অৰ্থাৎ 1.5 মাহ ইণ্টাৰভিউ চলিব। ঠিক আছে, আমি 5 নম্বৰত চালে আপোনালোকে দেখা পাব ACS এণ্ড আদাৰ এলাইড ছাৰ্ভিচ। ঠিক আছে, ইণ্টাৰভিউ পাৰ্চনেলিটি টেষ্ট ডেট অফ এক্সামিনেশ্যন 16 নৱেম্বৰ টু 30 ডিচেম্বৰ এই বছৰ। অ'কে, চ' তাৰ আগতে মেইনছৰ ৰিজাল্ট দিব। চ' আমি স্পেকুলেট কৰিব পাৰোঁ যে এপিএসসিৰ CCEৰ মেইনছৰ ৰিজাল্ট 16 নৱেম্বৰৰ আগত অৰ্থাৎ নৱেম্বৰৰ ফাৰ্ষ্ট উইকতে আমি পাই যাম। অ'কে, কাৰণ ইণ্টাৰভিউৰ প্ৰিপেৰেশ্যনৰ কাৰণে আমাক সময় লাগিব। চ' নৱেম্বৰৰ ফাৰ্ষ্ট উইকত দিয়াৰ সম্ভাৱনা বহুত বেছি। আৰু ঠিক তেনেধৰণে ইণ্টাৰভিউ শেষ হৈ যোৱাৰ পিছত এমাহৰ ভিতৰত ৰিজাল্ট ঘোষণা কৰাৰ চান্সেছ আছে। ঠিক আছে, চ' জানুৱাৰীমানৰ ভিতৰত আমি এপিএসসিৰ যি ফাইনেল ৰিজাল্ট আমি পাই যাম। ঠিক তেনেধৰণে এপিএসসিৰ যেতিয়া ৰিজাল্ট আউট হ'ব, মেইন ৰিজাল্টৰ পিছত আমাৰ নতুন যি এপিএসসি CCE অহা বছৰ যি হ'বলগীয়া, ঠিক আছে, প্ৰিলিমিনাৰী এক্সামিনেশ্যনৰ আমি নটিফিকেশ্যন যিবিলাক আছে সেইবিলাক পাই যাম। চ' যিসকলে প্ৰিপেৰেশ্যন কৰি আছে অহা বছৰৰ কাৰণে, চ' তেওঁলোকেও ভালকৈ প্ৰিপেৰেশ্যন কৰক, কাৰণ অহা বছৰ এপিএসসি CCE হোৱাৰ সম্ভাৱনা বহুত বেছি। ঠিক আছে, আৰু মই অলৰেডি আগৰ কিছুমান ভিডিঅ'ত কৈছিলোঁ যে নৱেম্বৰৰ পৰা ডিচেম্বৰৰ ভিতৰত এপিএসসিৰ ইণ্টাৰভিউ ডেট ৰিলিজ হ'ব পাৰে। ঠিক আছে, চ' ঠিক তেনেধৰণে আহিল। আৰু ইণ্টাৰভিউৰ কাৰণে আপোনালোকে অকণমান লাহে লাহে প্ৰেক্টিচ কৰা আৰম্ভ কৰি দিয়ক। ঠিক আছে, চ' বিশেষকৈ নিউজটো এইটোৱে আছিলে, এপিএসসি আজি ৰিলিজ কৰিলে তেওঁলোকৰ যি শ্বেডিউল এক্সামিনেশ্যনৰ, ঠিক আছে, নৱেম্বৰ ডিচেম্বৰ মাহৰ কাৰণে বিভিন্ন বেলেগ বেলেগ ধৰণৰ যি যি ছাৰ্ভিচ আছে এপিএসসিৰ সেইবিলাকৰ আণ্ডাৰত এইবিলাক ডেট ৰিলিজ কৰিছে। তাৰ ভিতৰত ACS আৰু আদাৰ এলাইড ছাৰ্ভিচ, যাক আমি CCE বুলি কওঁ, চ' তেওঁলোকৰো এই ডেটটো ঘোষণা কৰিছে 16 নৱেম্বৰৰ পৰা 30 ডিচেম্বৰৰ ভিতৰত ইণ্টাৰভিউ ডেট ৰখা হৈছে। অ'কে, বিশেষকৈ এইটোৱে আছিলে নিউজটো। যিসকলে চেনেলটোলৈ নতুন আহিছে, কাইণ্ডলি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক এটা কৰি দিব।